নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসমৰ বিভিন্ন জিলাৰ ফালৰ পৰা আহিছে গ্ৰেড ফ'ৰৰ বিভিন্ন পদ, আৰু ইয়াতে পিয়ন, চকীদাৰ, অপাৰেটৰ, ড্ৰাইভাৰৰ বিভিন্ন পোষ্ট আছে। অসমৰ প্ৰায় 5খন জিলাৰ পৰা ভেকেঞ্চি আহিছে, আৰু আপোনালোকক গোটেইখিনি ভিডিঅ'ত মই জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যদি আপোনালোকে এইবিলাক এক্সামৰ কাৰণে ই বুক, PDF কিনিম বুলি ভাবিছে, আমাৰ এইখন কিনি ল'ব, মাথো 65 টকা। আছাম জিকে, আছাম হিষ্ট্ৰী, আছাম জিঅ'গ্ৰাফি, জেনেৰেল নলেজ, সকলো প্ৰশ্ন উত্তৰ পাব। প্ৰায় 4400 প্ৰশ্ন উত্তৰ এইখনত লাভ কৰিব। পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে কিতাপখন পাব, কাৰণ PDF ফাইল হয়, কোনো হাৰ্ড কপি নাপায়। ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, অথবা আমাৰ ষ্ট'ৰ এডুকেশ্যন ফৰ আছাম .stores.instamuzo.com আহি এইখন কিনি ল'ব। তো আমাৰ 1 নম্বৰ ভেকেঞ্চিটো আহিছে ফিচাৰিজ আছাম গুৱাহাটী 16 মীন ভৱন গোপীনাথ নগৰৰ ফালৰ পৰা, আৰু ইয়াতে ড্ৰাইভাৰৰ এটা পোষ্ট আৰু গ্ৰেড 4ৰ 2টা পোষ্ট। ড্ৰাইভাৰৰ পোষ্টটোৰ কাৰণে দৰমহা 14,000 পৰা 60,500 আৰু গ্ৰেড পে 5,200, আৰু যিটো গ্ৰেড 4ৰ পোষ্ট 12,000 পৰা 37,000 দৰমহাৰ নিৰিখ, গ্ৰেড পে 3,900। তো ইয়াতে যিমানবিলাক ভেকেঞ্চি আহিছে প্ৰায় 5টা ভেকেঞ্চিৰ বিষয়ে মই আপোনালোকক ক'ম, অৰ্থাৎ 5খন জিলাৰ পৰা। তো এইটো হৈছে গুৱাহাটীৰ ফালৰ পৰা অহা, আৰু এই সকলোবিলাকতে কিন্তু অসমৰ সকলো জিলাৰ পৰা এপ্লাই কৰিব পাৰে, কিন্তু ভেকেঞ্চিটো যোনখন জিলাৰ পৰা আহিছে তাতে এক্সামবিলাক অনুষ্ঠিত হ'ব। তো সেইকাৰণে আপোনালোকে এপ্লাই কৰাৰ আগতে ভাবি চাব আপোনালোকে সেইখিনি নিজৰ খৰচত এক্সাম দিব যাব পাৰিবনে নোৱাৰে। আৰু পোষ্ট যিহেতু প্ৰায় 2টা, 3টা, 4টা তেনেকুৱাকৈ আহিছে, তো এই ক্ষেত্ৰত আপোনালোকে চাই ল'ব। গ্ৰেড 4ৰ পোষ্টৰ কাৰণে মাথো 8 পাছ হ'লেই হ'ব, কোনো এক্সট্ৰা কোৱালিফিকেশ্যন নালাগে। আপুনি মেট্ৰিক পাছ কৰিছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, গ্ৰেজুৱেশ্যন কৰিছে, মাষ্টাৰ্ছ কৰিছে, তথাপিও ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু যিটো ড্ৰাইভাৰ পোষ্ট, মেট্ৰিক পাছ আৰু আপোনাৰ 4-wheeler ড্ৰাইভিং লাইচেন্স লাগিব। সকলোবিলাক পদৰ কাৰণে বয়সৰ সময়সীমা 18 পৰা 40 বছৰ, আৰু OBCয়ে 43লৈকে পাৰে, SC ST 45লৈকে পাৰে, আৰু যদি PWD হয় তেনেহ'লে 50 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰে। আৰু এই সকলোবিলাক পদৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল আপোনালোকে পে' কৰিব নালাগে, অফলাইন এপ্লাই কৰিব লাগিব। অফলাইন এপ্লাই কৰিবলৈ আপোনালোকক ষ্টেণ্ডাৰ্ড ফৰ্ম লাগিব। তো আমাৰ ৱেবছাইট assamjobsnews.inলৈকে আহিব, আৰু ইয়াতে আপোনালোকে কোনো এটা পোষ্ট খুলি লৈ অথবা ডাইৰেক্ট ৱেবছাইটৰ ওপৰতে পাব, ইয়াতে ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি লিংক এটা, ইয়াৰ পৰা আপোনালোকে এইখন ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব। প্ৰত্যেকটো পোষ্টৰ কাৰণে তেনেকৈ বেলেগ বেলেগকৈ আপোনালোকে ফিল আপ কৰিব লাগিব, আৰু যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আছে তাৰ জেৰক্স কপি নিজৰ ছিগনেচাৰ মাৰি এনভেলপৰ ভিতৰত ভৰাব লাগিব। তাৰোপৰি ডাঙৰ এনভেলপৰ ভিতৰত এটা সৰু এনভেলপ য'ত নিজৰ এড্ৰেছ লিখা থাকিব লাগিব, আৰু তাতে যিটো গুৱাহাটীৰ মীন ভৱনৰ ফালৰ পৰা অহা ভেকেঞ্চি ড্ৰাইভাৰ আৰু গ্ৰেড 4ৰ, সেইটোৰ কাৰণে 6 টকাৰ এটা টিকট মাৰিব লাগিব ভিতৰটোত, আৰু বাহিৰৰটোত আপোনালোকে পোষ্ট অফিচত যোৱাৰ লগে লগে তেওঁলোকে ওজন কৰি চাই কিমান টিকট মাৰিব লাগিব সেইটো জনাব, সেইমতে আপোনালোকে টিকট মাৰিব। আৰু এইটোৰ লাষ্ট ডেট ৰাখিছে 8 ফেব্ৰুৱাৰী 2021। এড্ৰেছটো হৈছে এক্সিকিউটিভ ইঞ্জিনিয়াৰ, ডিপাৰ্টমেণ্ট অফ ফিচাৰিজ, আছাম গুৱাহাটী, মীন ভৱন, চুৰৱালা, দেৱীপথ, পোষ্ট অফিচ গোপীনাথ নগৰ, ডিষ্ট্ৰিক্ট কামৰূপ, M, আছাম 78101 হৈছে পিন নম্বৰ। 2 নম্বৰ ভেকেঞ্চিটোলৈকে আহোঁ। তো এইটো হৈছে 2 নম্বৰ ভেকেঞ্চি, আৰু এইটো আহিছে গুৱাহাটীৰ ফালৰ পৰাই, ডাইৰেক্টৰ অফ ইনষ্ট্ৰাকশ্যন ৰিজিয়নেল ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট, আমৰাংগা, কামৰূপ। তো এইটো আহিছে অৰ্থাৎ ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউটৰ ফালৰ পৰা, ফিচাৰী ডিপাৰ্টমেণ্ট বুলিয়ে ক'ব পাৰোঁ। জাষ্ট ইয়াতে ভাগবিলাক বেলেগ বেলেগ, ড্ৰাইভাৰৰ এটা পোষ্ট আৰু পাৱাৰ পাম্প অপাৰেটৰৰ এটা পোষ্ট। মেট্ৰিক পাছ হ'ব লাগিব ড্ৰাইভাৰৰ কাৰণে, আৰু দৰমহাৰ নিৰিখ একে, আনৰিজাৰ্ভত আছে, সকলোৱে পাৰে। পাৱাৰ পাম্প অপাৰেটৰৰ কাৰণে মেট্ৰিক পাছ আৰু লগতে ITIৰ 1 বছৰৰ মেকানিকেল ডিজেল ট্ৰেডৰ চাৰ্টিফিকেট আপোনাক লাগিব। বয়সৰ সময়সীমা বা অন্যান্য সকলোৱেকে ইয়াতে লাষ্ট ডেটটো ৰাখিছে 8 ফেব্ৰুৱাৰী, আৰু আপোনালোকে এনভেলপৰ ভিতৰত যিটো সৰু এনভেলপ তাতে কিন্তু ইয়াতে 10 টকাৰ টিকট মাৰিব লাগিব। প্ৰত্যেকটো পোষ্টৰ কাৰণে বেলেগ বেলেগ, তো আপোনালোকে এপ্লাই কৰাৰ আগতে গোটেইবিলাক আমাৰ ৱেবছাইটলৈকে আহি চাই ল'ব, ইয়াৰ পৰা অফিচিয়েল এড্ৰেছ লৈ ল'ব, বা কোনটোত কিমান টিকট মাৰিব দিছে, কোনটোৰ অফিচিয়েল এড্ৰেছ কি, সকলোবিলাক আপোনালোকে ভালদৰে চাই ল'ব। আৰু এইটোৰ কাৰণে এপ্লাই কৰিবলৈকে দ্য ডাইৰেক্টৰ অফ ইনষ্ট্ৰাকশ্যন ৰিজিয়নেল ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট, আমৰাংগা, কামৰূপ, ভিলেজ আমৰাংগা, বৰিহাট, পোষ্ট অফিচ বৰিহাট, পিঞ্চ কোড 7811125, ডিষ্ট্ৰিক্ট কামৰূপ, আৰ আছাম। তো এইটো কামৰূপ ৰুৰেলৰ ফালৰ পৰা অহা ভেকেঞ্চি। তো এইটো আছিলে 2 নম্বৰ ভেকেঞ্চি। তো ইয়াৰ পিছত 3 নম্বৰ ভেকেঞ্চিটোলৈকে আহিছোঁ। তো এইটো হৈছে ছুপাৰিণ্টেণ্ডেণ্ট অফ ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট, জয়সাগৰ, শিৱসাগৰৰ ফালৰ পৰা অহা ভেকেঞ্চি। শিৱসাগৰ জিলাৰ পৰা আহিছে, ড্ৰাইভাৰ এটা পোষ্ট আছে মাথো। সকলোবিলাক ইলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ বয়স, শিক্ষাগত অৰ্হতা একেই, ইয়াৰ আগতে যিটো ড্ৰাইভাৰৰ কাৰণে মই কৈছোঁ, কিন্তু ইয়াৰ কাৰণে লাষ্ট ডেটটো অকণমান আগত ৰাখিছে, 6 ফেব্ৰুৱাৰী 2021 লাষ্ট ডেট। আৰু ইয়াৰ অফিচিয়েল এড্ৰেছটো হৈছে ছুপাৰিণ্টেণ্ডেণ্ট অফ ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট, জয়সাগৰ, পোষ্ট অফিচ জয়সাগৰ, পিন 7856665।
তো 4 নম্বৰ এডভাৰ্টাইজমেণ্টটো একেই, অৰ্থাৎ এইটো আহিছে ছুপাৰিণ্টেণ্ডেণ্ট অফ ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট জয়সাগৰ, শিৱসাগৰৰ ফালৰ পৰাই। ইয়াতে গ্ৰেড 4ৰ 5টা পোষ্ট আৰু ফিচাৰমেনৰ 2টা পোষ্ট। তো এইটো ইয়াৰ আগতে কোৱা ভেকেঞ্চিটো একেই, জয়সাগৰ শিৱসাগৰৰ যিটো ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট তাৰ পৰা আহিছে। তো গ্ৰেড 4ৰ 5টাকৈ পোষ্ট আছে, এইটো যথেষ্ট বাকীকেইটাৰ তুলনাত অকণমান বেছি। বয়সৰ সময়সীমা বা শিক্ষাগত অৰ্হতা সকলোৱে ফিচাৰমেনৰ 2টা পোষ্ট, এইটোতো একেই, মাত্ৰ 8 পাছ হ'লেই হ'ব। দৰমহাৰ নিৰিখো একেই গ্ৰেড 4ৰ পোষ্টৰ লগতে, বাকী সকলোবিলাক একে। ইয়াতে এড্ৰেছটো আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 6 ফেব্ৰুৱাৰী, আৰু ইয়াৰ এড্ৰেছটো হৈছে দ্য ছুপাৰিণ্টেণ্ডেণ্ট অফ ফিচাৰিজ ট্ৰেইনিং ইনষ্টিটিউট জয়সাগৰ, শিৱসাগৰ, PIN 785665। বিশেষকৈ শিৱসাগৰৰ বন্ধু বান্ধৱীসকলৰ কাৰণে এপ্লাই কৰিবলগীয়া সুবিধা হ'ব। আৰু এপ্লাই কৰোঁতে যিটো এনভেলপ, তাতে আপোনালোকে ইয়াৰ আগৰ যিবিলাক পোষ্ট সেইবিলাকৰ ওপৰতো এইদৰে লিখিব লাগিব, যেনে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ গ্ৰেড 4, গ্ৰেড 4ৰ কাৰণে কৰিলে এইদৰে লিখিব লাগিব। আকৌ ড্ৰাইভাৰৰ কাৰণে কৰিলে বেলেগকৈ এনভেলপ লাগিব, বেলেগকৈ এপ্লিকেশ্যন ফৰ্ম লাগিব, তাতেও এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ড্ৰাইভাৰ বুলি লিখিব লাগিব। ঠিক তেনেকৈ ফিচাৰমেনৰ কাৰণে কৰিলে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ফিচাৰমেন বুলি লিখিব লাগিব। তো এইটো এটা এডভাৰ্টাইজমেণ্ট আছিলে। ইয়াৰ পিছত অন্য এটি এডভাৰ্টাইজমেণ্ট চাওঁ, ফিচাৰিজ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা অহা, এইটো এছিষ্টেণ্ট ইঞ্জিনিয়াৰ অফ ফিচাৰিজ আপাৰ আছাম জোন জয়সাগৰ শিৱসাগৰৰ ফালৰ পৰা আহিছে এইটো ভেকেঞ্চি। আৰু এইটো হৈছে ড্ৰাইভাৰৰ পোষ্ট, আৰু ইয়াতে শিক্ষাগত অৰ্হতা একে, বাকী সকলোবিলাক একে, জাষ্ট অফিচিয়েল এড্ৰেছটো অকণমান বেলেগ। যিটো পোষ্টেল এড্ৰেছ, টু দাছ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ অফ ফিচাৰিজ USZ জয়সাগৰ শিৱসাগৰ পোষ্ট অফিচ জয়সাগৰ, PIN 785665, এই এড্ৰেছটোলৈকে আপোনালোকে এই এডভাৰ্টাইজমেণ্টটোৰ কাৰণে পঠিয়াব লাগিব। আৰু ইয়াৰ পিছতে একেটা ডিপাৰ্টমেণ্ট বা একেখন ঠাইৰ পৰা অহা ভেকেঞ্চি এছিষ্টেণ্ট ইঞ্জিনিয়াৰ অফ ফিচাৰিজ USZ জয়সাগৰ শিৱসাগৰ আছামৰ ফালৰ পৰা 2টা ভেকেঞ্চি আহিছে গ্ৰেড 4ৰ। গ্ৰেড 4ৰ পোষ্ট এইকেইটা 8 পাছ হ'লেই হ'ব, আৰু এইকেইটাৰ কাৰণেও এড্ৰেছটো একে, আৰু ইয়াতে লাষ্ট ডেট ৰাখিছে 8 ফেব্ৰুৱাৰী 2021। তো এড্ৰেছটো ইয়াৰ আগৰ এড্ৰেছটোৰ লগত একে। তো এইটো আপোনালোকে ইচ্ছা কৰিলে এপ্লাই কৰিব পাৰে, আৰু এইবিলাক আপোনালোকে খেলি মেলি লাগি যাব গোটেই ভিডিঅ'টো এফালৰ পৰা চাই এপ্লাই কৰিলে। সকলোবিলাকৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ। এফালৰ পৰা আপোনালোকে জয়সাগৰ শিৱসাগৰৰ কাৰণে এপ্লাই কৰিব বিচাৰে, তাৰ লিংক ক্লিক কৰিব, সেইমতে এড্ৰেছটো লৈ ল'ব, বা অন্যান্য গুৱাহাটীৰ কেইটাৰ কাৰণে এপ্লাই কৰিব বিচাৰিলে সেইকেইটাৰ লিংকত ক্লিক কৰিব, ডাইৰেক্ট আমাৰ ৱেবছাইটলৈকে ৰিডাইৰেক্ট কৰা হ'ব, আৰু তাতে সকলোবিলাক তথ্য ধুনীয়াকৈ লিখা আছে, সেইবিলাক আপোনালোকে লৈ ধুনীয়াকৈ এপ্লাই কৰিব। তো আমাৰ ৱেবছাইটটো হৈছে এইটো assamjobsnews.in। তো ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।